স্টার্ট কর তোরা দেখিছে পেইন্টিং হয়েছে বাস স্টার্ট না বাস ইয়াতে OPD এক্সটুল লগা আছে লগতে আমাৰ এটো হৈছে স্ক্যানাৰত চাব ইয়াতে কিমান বিলাক কোড আহিছে দেখিছে স্টেপ বাই স্টেপ মই গঠে ক'ব গলে বহুত দীঘল হৈ যাব ভিডিওটো ওয়াচ ইগনিশন অন হৈছে ফিউল আহিব লাগে ঠিক আছে হ'ব ঠিক আছে ফিউল আহা নাই এই কেপটো ইয়াতে গুছাৰ পিছত দেখা পাম ইয়াতে ফিউলৰ লাইন ঠিক আছে ফিউল পাম্পত অলৰেডি মানে এটো কাম হৈ আছে চাইছে ঠিক আছে চাবিটো অন কৰচোন অফ অন কৰ কোনো ৰিজাল্ট আহা নাই এতিয়া আমি চাব লাগিব কি ফিউল ৰিলে আৰু ফিউল ফিউজ এই দুটা বস্তু আমি চাইছে ইগনিশন যেতিয়া আমি ইগনিশন অন কৰিম দেখিছে গাইস ইগনিশন মোৰ অন আছে সেইকাৰণে ইয়াতে বাল্বটো জ্বলিছে ইগনিশন অফ কৰিছো নুমি গৈছে সো মই ইয়াৰ পৰা এতিয়া মই ডাইৰেক্ট জাম্প কৰি প্লে দেখুৱাম চাব ইয়াতে 12 ভোল্ট আহিব ঠিক আছে ওচৰলৈ গাইস আৱাজটো শুনিব মেইন প্ৰবলেম হল আমাৰ ইয়াতে গ্ৰাউণ্ড আহিব লাগে তো সেই গ্ৰাউণ্ডটো মানে ইসিউৰ পৰা আহা নাই তো তাৰ কাৰণে আমি কি কৰিম ইসিউটো খুলিম আৰু ৰিপেয়াৰিং কৰি প্লাই ঠিক আছে ওয়েলকাম বেক টু মাই ইউটিউব চেনেল দা কাৰ কেয়াৰ বহুত দিন পিছত ভিডিও আহি আছে ভিডিওলৈ পলো কেইদিনমান আগতে মই গাড়ীখনৰ ফাৰ্ষ্ট পাৰ্ট এটা আপলোড কৰিছিলো গাড়ীখন ষ্টাৰ্টিং প্ৰবলেম আছিলে ষ্টাৰ্টিংৰ লগত ৰিলেটেড প্ৰবলেম আছিলে তো গা বেয়া আছিলে বহুত কেইদিন ধৰি প্লাই মোৰ আজি আকৌ এগেইন ওয়াৰ্কশ্বপত আহিছো ফল্ট আপোনালোকক মই দেখুৱাইছিলো ECM ৰিপেয়াৰিং কৰিছিলো ECM আনিবৰ কাৰণে আমি এটা জায়গাত গৈছিলো গুৱাহাটীত তো তাৰ পৰা আমি ECM লৈও আহিছিলো কিন্তু ECM আনাৰ পিছতো কাম হোৱা নাছিলে আৰু যেটো আমি ECM ৰিপেয়াৰিং কৰি প্লাই লৈছিলো হেতু আনা দিনাই ফেল মাৰিছিলে আৰু গাড়ীখনত এক্সাক্ট প্ৰবলেম ECMৰ ভিতৰতে আছিলে মেইন ফল্ট ECMৰ ভিতৰতে আছিলে ফিউল পোৱা নাছিলে তো ফিউল কিয় পোৱা নাছিলে হেতু মই কৈ আছো তো গাইস ভিডিওটো স্কিপ নকৰাকে হেকলৈকে চাই থাকিব আৰু যদি মোৰ চেনেলত আপুনি আহে প্ৰথমবাৰ কাৰণে ভিডিও চাই আছে তেতিয়াহলে গাইস প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি প্লাই নটিফিকেশন হিট কৰি ল'ব তো প্ৰথমতে গাইস মই দেখুৱা লৈছো এইটো হৈছে BCM এইটো হৈছে ক্লাষ্টাৰ মিটাৰ এই দুটা বস্তু দেখুৱালো লগতে গাইস গোটে চাবিৰ সেটটো লৈছো ইয়াতে একপাত চাবি লাগি আছে আৰু এইটো হৈছে চাবিৰ লক সেট এই দুটা দৰজাৰ লক ঠিক আছে আৰু লগতে আমাৰ মেইন বস্তুটো হৈছে এইটো হৈছে ECM এই বোৰ্ডখনে আমি চেঞ্জ কৰিব লাগিব মেইন ফল্ট আছিলে এই বোৰ্ডখনতে তো ইয়াৰ পৰা ফিউলৰ ৰিলে লৈকে মানে 12 ভোল্ট নেগেটিভ সাপ্লাই হ'ব লাগে তো এই 12 ভোল্ট নেগেটিভ এই বোৰ্ডখনৰ পৰা সাপ্লাই নহয় গোটেইখিনি বস্তু আনাৰ এটা কাৰণ আমি ইয়াতে নতুনকে প্ৰগ্ৰামিং কৰিব নালাগে ECM টো আমি প্ৰগ্ৰামিং কৰিব নালাগে অলৰেডি প্ৰগ্ৰামিং আছে সেই কাৰণে এখন সেকেন্ড হ্যান্ড গাড়ীৰ পৰা যিখন গাড়ী নেকি স্কিপ কৰা হৈছে মানে ডেম্পত দিয়া হৈছে তাৰ কাৰণে আমি স্কিপ কৰা গাড়ীখনৰ পৰা গোটেইখিনি বস্তু খুলি প্লাই লৈ আহিছো ইয়াতে ইনষ্টল কৰিম আৰু সেলফ মাৰিম গাড়ী ষ্টাৰ্ট হোৱাৰ 110% গ্যাৰান্টি আছে A few inches later প্ৰথমতে দেখুৱাইটো গাড়ীখনৰ কন্ডিশন চাওক গোটেই বস্তু ইয়াতে মানে এটো জেড খোলা আছে আমি বহুত বস্তু ইয়াতে চেক কৰিছিলো ওয়েৰিংৰ পৰা আদি কৰি গোটেইখিনি বস্তু আমি চেক কৰিছিলো তো চেক কৰাৰ কাৰণে গোটেইখিনি বস্তু ইয়াতে খোলা আছে তো নেক্সট স্টেপ হৈছে আমাৰ BCM যিখন বডি কন্ট্ৰোল মডিউল হয় মানে গোটেই বডিৰ ইলেক্ট্ৰিক্যাল ফাংচনটোক কন্ট্ৰোল কৰি থাকে এইখন হৈছে BCM তো BCM ৰ গাইস লোকেশন হৈছে এইটো ইয়াতে আমি BCM খন এতিয়া ফিটিং কৰিব গৈ আছো BCM খন ইয়াতে এনেকে ফিটিং কৰিম ফার্স্ট হল এটা কানেক্টর আর সেকেন্ড আৰু এটা কানেক্টর ইয়াতে দুটা কানেক্টর লাগি থাকে এই দুটা কানেক্টর আমাৰ BCM খন কমপ্লিট হৈ যাব আমি ফিটিং কৰিম ECM খন মানে কি এই যিখন গাড়ীখনৰ মেইন যিখন মেমৰি যিখন মানে কম্পিউটাৰ হয় এটো কম্পিউটাৰ বুলি ক'ব পাৰে কাৰণ গোটেই ইলেক্ট্ৰিক্যাল ফাংচনটো অপাৰেট কৰি থাকে কন্ট্ৰোল কৰি থাকে ECM ৰ লোকেশন গাইস এইটো হৈছে ECM ৰ লোকেশন ইয়াতে তো এতিয়া আমাৰ কাম থাকি গল ক্লাষ্টাৰ মিটাৰ যেটো ড্যাশবোৰ্ডত আপোনালোকে দেখিব পায় যদি আমি BCM আৰু ECM খন আমি চেঞ্জ কৰো আৰু যদি ক্লাষ্টাৰ মিটাৰটো চেঞ্জ নকৰো যেটো ড্যাশবোৰ্ডত থাকে মিটাৰ হেতু যদি আমি চেঞ্জ নকৰো তেতিয়া হলে কি হ'ব মিটাৰটোৰ কাৰণে আমাৰ গাড়ীখন ষ্টাৰ্ট নহব কিয় ষ্টাৰ্ট নহব অলৰেডি আমাৰ BCM ECM অলৰেডি প্ৰগ্ৰামিং কৰা আছে আৰু এই মিটাৰটো আমাৰ প্ৰগ্ৰামিং কৰা নহব যদি আমি গাড়ীখনত থকা মিটাৰটো লগাই দিও তো হেতু কাৰণে আমি মিটাৰটো চেঞ্জ কৰি আছো মিটাৰৰ লোকেশন হৈছে এইটো তো ইয়াৰে পিছত থাকিব আমাৰ ইগনিশন সুইচ হৈ গল ECM BCM লগতে যেটো ক্লাষ্টাৰ মিটাৰ আছিল হেতু আমি ফিটিং কৰিলো এতিয়া আমাৰ বাকি থাকি গল যেটো ইগনিশন সুইচ আছিল হেতু ফিটিং কৰা তো ইগনিশন সুইচৰ লোকেশনটো জানে ন গাড়ী ষ্টাৰ্ট কৰিলে ক'ত থাকে তো এই প্ৰবলেমৰ লগত ৰিলেটেড ফল্ট দেখুৱাইছিলো কিন্তু ফল্ট কৰ পৰা আৰম্ভ হৈছিল হেতু মই আপোনালোকক দেখুৱা নাছিলো তো আজিৰ ভিডিওটো মই আপোনাক এতিয়া দেখুৱাব গৈ আছো তো গাইস এইটো হৈছে ফিউল লাইনত এটো লগোৱা আছে ইয়াতে ফিউল টেম্পাৰেচাৰ সেন্সৰ তো এই ফিউল টেম্পাৰেচাৰ সেন্সৰটো কি হৈছিল আপোনাৰ ইয়াতে ওয়্যাৰডাল দেখিছে এডালৰ ওপৰত এডাল জাপ খাই প্লাই মানে বহুত গাড়ী অলপ পুৰণা হৈছে কাৰণে ওয়্যাৰিংটো হাৰ্ড হৈ প্লাই ইয়াতে এনেকে লিকেজ হৈছে তো লিকেজ হৈ প্লাই দুইটা এক লগত আৰ্থিং হৈছে আৰ্থিং হৈ প্লাই ECU মানে সিগনেল ভালকে পঠাব পৰা নাছিল তো তাৰ কাৰণে ইয়াৰ পৰাই শৰ্ট সাৰ্কিট হৈ প্লাই যেটো ECM ৰ যেটো পৰা যেটো গ্ৰাউণ্ড 12 ভোল্টৰ ৰিলে লৈকে সাপ্লাই হৈছিল 12 ভোল্ট যেটো সাপ্লাই হৈছিল তাত
মানে ডিছকানেক্ট হৈ গৈছে, মানে ছাপ্লাই পঠাব পৰা নাছিলে। ইয়াৰ ECM ভিতৰতে প্ৰব্লেম হৈছিলে, বাট ECMটো ৰিপেয়াৰিং কৰিব নোৱাৰিলে। তো আফচোচ একো নাই, আমি নতুন ECM লগাই দিম। বনেটটো খোল আৰু গাড়ীখন ষ্টাৰ্ট কৰিবি। বনেট খোল। ষ্টাৰ্ট হৈ গৈছে, ষ্টাৰ্টিং অলপমান লেট হৈ আছে, সেইটো কাৰণে মানে ৰাতিপুৱা ফাৰ্ষ্ট টাইম ষ্টাৰ্ট কৰিছোঁ। গাড়ীখনত গ্ল' প্লাগৰ ইছ্যু আছে, আৰু লগতে গাইজ এই গাড়ীখনত ফিউল ইনজেক্টৰৰ লগতে ইঞ্জিনত বেক কম্প্ৰেচাৰ আছে। তো সেইকাৰণে গাড়ীখনৰ ষ্টাৰ্টিং অলপ লেট হৈছে, কাৰণ কম্প্ৰেচাৰ ইনষ্টেণ্ট বনাব নোৱাৰে। ডিজেল গাড়ীত ইনষ্টেণ্ট কম্প্ৰেচাৰ বনাব পাৰিব লাগে, তো সেই কম্প্ৰেচাৰটো ভালকে বনাব পৰা নাই কাৰণে গাড়ীখন ষ্টাৰ্টিং অলপ লেট হৈ আছে। আৰু গাড়ীখনত ক্লাষ্টাৰ মিটাৰত দুটা লাইট শ্ব' কৰি আছে, মই লাইট দুটা আপোনালোকক দেখুৱাইছোঁ। এটা হৈছে গ্ল' প্লাগ আৰু ছেকেণ্ড হৈছে চেক ইঞ্জিন, যিটো মাল ফাংচন ইঞ্জিন চেক ইঞ্জিন লাইট কওঁ। ইঞ্জিন ৱাৰ্ণিং লাইট আমাক ক্লাষ্টাৰ মিটাৰত শ্ব' কৰি আছে। আকৌ এবাৰ মই ষ্টাৰ্ট কৰি পেলাই দেখুৱাইছোঁ। ইগনিশ্যন অন কৰিলোঁ, ষ্টাৰ্ট হৈ গ'ল। এতিয়া চাব ফিউল ল' আছে, ফিউল ল' থকাৰ কাৰণে এইটো লাইট ইয়াতে দেখুৱাই আছে। লগতে এইটো চেক ইঞ্জিন আৰু এইটো মাজে মাজে ব্লিং কৰি আছে, এইটো গ্ল' প্লাগৰ হয়। যিটো হিটাৰ প্লাগ থাকে, এই গ্ল' প্লাগৰ লাইটটো ব্লিং কৰি আছে, আৰু চেক ইঞ্জিন। এইকেইটা বস্তু চেক কৰিবৰ কাৰণে লগাম মই এতিয়া স্কেনাৰ। কাৰ স্কেনাৰৰ লোকেশ্যন হৈছে এইটো, ইয়াতে OPD কানেক্টৰৰ লোকেশ্যন হৈছে এইটো, আৰু আমি এইটো ইয়াতে এইটো লোকেশ্যনত ফিটিং কৰিম। X2 তিৰি এতিয়া গাইজ OPD কানেক্টৰ ইয়াতে কানেক্ট কৰিলোঁ, লগতে স্কেনাৰ অন কৰিছোঁ। কি প্ৰব্লেম ওলাই ইয়াতে বৰ্তমান আমি চাই ল'ম। কানেক্ট হৈছে, কানেক্ট হোৱাৰ পিছত ইগনিশ্যন ইয়াতে অন কৰিছোঁ, ইগনিশ্যন অন কৰি ৰাখিছোঁ। লগতে ইয়াতে প্ৰচেছিং হৈ আছে, তো প্ৰচেছিং হোৱাৰ পিছত চাই লওঁ। অটো স্কেন হৈ আছে, অটো স্কেন হোৱাৰ পিছত কি ৰিপৰ্ট আহে, কি ফল্ট কোড দেখুৱাই, সেইটো আমি চেক কৰি ল'ম। 27টা বৰ্তমান আমাক ফল্ট কোড দেখুৱাই আছে। লগতে এইটো চাওক 17টা স্কেনিং কৰা কমপ্লিট হৈ গৈছে। এতিয়া বাকী আছে 24টাৰ বাকী যিখিনি ওলাই আকৌ চাই লওঁ কি আহি থাকে। অকণমান টাইম লাগি আছে, তো তেতিয়ালৈকে মই হোল্ড কৰি ৰাখিছোঁ। স্কেনাৰত চাব ইয়াতে কিমানবিলাক কোড আহিছে দেখিছে। ষ্টেপ বাই ষ্টেপ মই গোটেই ক'ব গ'লে বহুত দীঘল হৈ যাব ভিডিঅ'টো, তো মই ওপৰৰ পৰা যিমানখিনি পচিবল হৈছে মই দেখুৱাই আছোঁ। প্ৰথমতে ইয়াতে যিমানখিনি কোড আহিছিলে আগতে মানে টেকনিচিয়ানে হয়তো কোনোবাই কিবাকিবি বহুত কানেক্টৰ খুলিছিলে, তো তাৰ কাৰণে ইমানবিলাক কোড আহি আছিলে। তো এতিয়া আমি ক্লিয়াৰ ডাটা কৰিছোঁ, ক্লিয়াৰ ডাটা কৰি পেলাই চাওঁ আকৌ এবাৰ স্কেনিং কৰি পেলাই, তো ইয়াতে আকৌ কিবা কোড আহে নেকি। এটা দেখুৱাই আছে P010400 এটা কোড দেখুৱাই আছে। আৰু বাকী বৰ্তমান চাওক ইয়াতে মাল ফাংচন ইমেইল লাইটটো ইয়াৰ পৰা গুচি গৈছে, চেক ইঞ্জিন লাইটটো গুচি গৈছে, আৰু গ্ল' প্লাগৰ যিটো লাইট হয় সেইটো এতিয়াও ব্লিং কৰি আছে। আকৌ এবাৰ আমি চিষ্টেম চিলেক্ট কৰি পেলাই চাই ল'ম, তো চাই পেলাই কি কোড আহে এইটো এবাৰ ফাইনেল দেখুৱাই আছোঁ। এতিয়া ফাইনেল দেখুৱাব গৈ আছোঁ। চাব ইগনিশ্যনটো মই অন কৰিম, ইগনিশ্যন অন কৰিছোঁ। ইয়াতে চেক ইঞ্জিন লাইটটো আমাক ইণ্ডিকেট কৰিছে, তো বৰ্তমানটো আমাৰ ঠিকে আছে। এবাৰ ষ্টাৰ্ট কৰি পেলাই চাই লওঁ। অকণমান লং চেল্ফ লৈ আছে গাড়ীখন, ইঞ্জিনৰ অলপমান প্ৰব্লেম আছে, ইঞ্জিন কম্প্ৰেচাৰটো বহুত কম বনাই আছে, তো সেইটো কাৰণে অলপ লং চেল্ফ লৈ আছে। বাট ইয়াতে চাওক চেক ইঞ্জিন লাইট গুচি গৈছে, কিন্তু গ্ল' প্লাগৰ যিটো লাইট সেইটোৱে এতিয়াও ব্লিং কৰি আছে, কাৰণ গ্ল' প্লাগ মানে কি বেয়া আছে, দুটা গ্ল' প্লাগ বেয়া আছে, তো সেইটো কাৰণে আমাৰ গ্ল' প্লাগৰ লাইটটো এতিয়ালৈকে দেখুৱাই আছে। তো আমাৰ কাম আছিলে গাইজ গাড়ীখনৰ ফল্ট ছল্ভ কৰাৰ কাৰণে। গাড়ীখন ষ্টাৰ্ট হোৱা নাছিলে, ষ্টাৰ্টিং প্ৰব্লেমটো দূৰ কৰাৰ কাৰণে। দেখিছে এতিয়া গাড়ী ষ্টাৰ্ট হৈ আছে, আৰু এবাৰ সৰু এটা টেষ্ট ড্ৰাইভ ল'ম। টেষ্ট ড্ৰাইভ লৈ পেলাই আজি ভিডিঅ'টো ইমানখিনিতে সমাপ্ত কৰিম। লগতে গাইজ এবাৰ মই বস্তুকেইটা দেখুৱাই দিওঁ, যিকেইটা বস্তু চেঞ্জ হৈছিলে। চাওক গাইজ ইয়াতে গোটেই চিটত আছে এইবিলাক। এইটো হৈছে মিটাৰটো, লগতে এই দুটা দৰ্জাৰ লক, এইটো হৈছে আমাৰ পুৰণা ইগনিশ্যন ছুইচটো, আৰু এইখন হৈছে ECM বৰ্ডখন, এইখন আমি চেঞ্জ কৰিছোঁ, আৰু এইখন আছিলে BCMখন। এই পুৰা কিটটো ইয়াতে চেঞ্জ কৰি পেলাই ৰখা আছে। এতিয়া গৈ আছোঁ আমি গাড়ীখন টেষ্ট ড্ৰাইভ কৰিবৰ কাৰণে। মই একেবাৰে কমকৈ হ'লেও 15 কিলোমিটাৰ গাড়ীখন ৰান কৰিছোঁ। 15 কিলোমিটাৰ ৰান কৰাৰ পিছত বাকী একো অসুবিধা নাই, গাড়ী ধুনীয়া স্মুথ চলি আছে, আৰু ষ্টাৰ্টিঙতো এতিয়া কোনো ইছ্যু নাই। আৰু এয়াৰ মাৰ্ক চেঞ্চৰটো মই আপোনালোকক দেখুৱাইছে যে এয়াৰ মাৰ্ক চেঞ্চৰটোৰ কাৰণে এইটো কাৰণে গাড়ীখনত অলপ মানে পিক আপৰ অলপ গণ্ডগোল হৈ আছে। তো বাকী ইমানখিনি আছিলে, গাড়ীখনৰ প্ৰব্লেম ছল্ভ হৈ গ'ল, ভাল লাগিলে, কাৰণ ইমান দিন গাড়ীখন বহিছে আৰু কাষ্টমাৰক বহুত কম বাজেটতে কামখিনি মানে কৰাই দিব পাৰিছোঁ। এতিয়া মেইন কথা হ'ল গাড়ীখনত কিমান টকা খৰচা হ'ল। 80,000 ওচৰত ECMটোৰ দাম আছে। বাকীটো মই গোটেই আপোনালোকক দেখুৱাইছোঁ, BCM, ক্লাষ্টাৰ মিটাৰ, লগতে ইমো মানে চাবি ছেটটো, আৰু লগতে BCMখন, গোটেইখিনি বস্তু আপোনালোকক দেখুৱাইছোঁ। তো চবখিনি বস্তু যদি মই কিনিব গ'লো হয়, তেতিয়াহ'লে গাড়ীখন বিক্ৰী কৰিলেও মই ইমান টকা নাপালোঁ হয়। এখন ছেকেণ্ড হেণ্ড ভাল কণ্ডিশ্যনৰ 2 বছৰ 2.5 বছৰ পুৰণা এখন এল্টো পাই গ'লো হয়। এল্টো
এখন ছেকেণ্ড হেণ্ড ল'ব পাৰিলো হয় VXI হওক বা LXI হওক মই ভাল কণ্ডিশ্যনৰ এখন এল্ট ল'ব পাৰিলো হয় তো ইমান টকা মানে খৰচা হ'ল হয় যদিহে মই নতুন লগাব গ'লো হয় তো সেই কামখিনি কিমানত হৈছে জানে মাত্ৰ 30,000ৰ ভিতৰত 30,000 টকাত ECM BCM মানে ক্লাষ্টাৰ মিটাৰৰ পৰা গোটেইখিনি বস্তু আহি গৈছে ছেকেণ্ড হেণ্ড মাৰ্কেটৰ পৰা লৈ আহিছিলো এণ্ড গাইজ ভিডিঅ'টো চাই যদি ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু গাইজ মোৰ চেনেলত যদি আপুনি প্ৰথমবাৰৰ কাৰণে ভিডিঅ' চাইছে তেন্তে হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই নটিফিকেশ্যন অন কৰি ৰাখিব কাৰণ মই অট'মেটিক ৰিলেটিভ এনেকুৱা ভিডিঅ' আপোনালোকৰ ওচৰলৈকে লৈ আহি থাকোঁ তো গাইজ আজিৰ ভিডিঅ'টো ইমানখিনি আছিলে লগ পাম এটা ভাল ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে বাই